Hey guys, welcome or welcome back to my channel. আর আজি বহুত দিনৰ মূৰত এটা ভিডিও লৈ আহিছো আৰু এইটো হৈছে জিয়ানৰ খুদিৰ সময়ৰ ভিডিও গতিকে আজি ৰভাৰ খুটা পুতিছে তাৰ অকণমান ভিডিও কৰি ৰাখিছিলোঁ সেইখিনি আৰু ইয়াৰ পিছত একেবাৰে ৰভা সম্পূৰ্ণ হোৱাৰ পিছত মানে খুদিৰ আগদিনাখনৰ যিখিনি ভিডিও সেইখিনিত লগ পাম তেতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোক সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব ইফালে আমাৰ জিয়ান শুয়ে আছে সেইটো জিয়ান শুই আছে টোপনি আৰু এতিয়া বাহিৰলৈ যাওঁ তাৰপিছত এইফালে এয়া ৰভাৰ টিং দিয়া হ'ল এইফালে বৰমাহঁতৰ ঘৰ তাতে মিঠাই বনাই আছে মিঠৈ খাইছো দে খাই লওক খাই লওক চাহ অকণ খাই লওক বৰমা অকণ এইফালে চাই দিয়ক আকৌ অঁ এয়া আমাৰ বৰমা দেই খুৰী পেহী চব আৰু সেয়া গুড় নি খুৰী লুকাইছে এয়া গুড় খুৰী লাজ লাজতে লুকাইছে ইমান লাজ হ'লে কি হ'ব ইমান লাজ কৰিলে কি হ'ব এইফালে চবেই মিঠৈ বনাই আছে আৰু ভিতৰৰ ফালে খুৰীহঁতে লাগি আছে তামোল কটাৰ কামত অঁ এইফালে অকণমান চাই দিয়ক একো নহয় অকণমান উলিয়াই দিম আপোনালোকক জিয়ানৰ খুদিৰ ভিডিঅ' আৰু চব যোগাৰ পাতি গোটেই গাঁৱৰ গোপিনী আহি কৰি মেলি হোৱাৰ পিছদিনাখন এতিয়া নামলৈ মই ৰেডি হৈছোঁ তাৰপিছত এইফালে মাহঁতো আহি পালেহি আৰু এয়া হৈছে জিয়ান তাক উলিয়াই মেলি ৰেডি কৰোঁতে সি টোপনি গ'ল ঠিক আছে তেতিয়াহ'লে পিছৰখিনি চাই থাকিব আৰু এইফালে এয়া এইখিনিতে খোৱাৰ মানে ৰন্ধা যিখিনি বস্তু সেইখিনি ৰন্ধাৰ বাবে সেইখিনি ইয়াত যোগাৰ কৰি আছে যিহেতু নামৰ মানুহ নাম মানে ভকতে বনাব গোটেইবোৰ বেলেগ কাৰিকৰ লগোৱা নাই আৰু এইফালে গোটেই মানুহে যোগাৰ কৰি আছে ভাজি পাচলি সেইখিনি অকণ অকণ দেখুৱাই দিছোঁ খুৱাই পেলাই তাত বস্তুখিনি উঠাই থৈছোঁ আৰু ভিতৰৰ ফালৰ পৰা সংগে পাক চাহ এটা খালে নে সেয়া বব দেই আৰু এয়া একেবাৰে পুৰণা ঘৰৰ মানে যেতিয়া ককা আইতাহঁত আছিলে তেতিয়াৰ ঘৰ এইটো তেতিয়াৰ পৰা এনেকৈয়ে আছে বৰমাহঁত থাকে ইয়াত আৰু এইটো হৈছে পুৰণা পাকঘৰ ইয়াতে বহি আগতে চবেই এখন মজিয়াতে বহি চবেই বোলে ভাত পানী খাইছিলে তাৰপিছত এনেকৈ কৰি এইফালে অকণমান পাকঘৰ বৰমাৰে এতিয়া য'ত ভাত বনায় পাৰ আকৌ লৈ আহোগৈ নেকি চাহৰ দায়িত্ব ন
আপোনাক অকমান উঠাই দিছো দেউতা আৰু মা দেই উঠাই দিছো মাছ বনাবলে ন আৰু সেয়া দাইল ভাত আৰু এইফালে এয়া ভকত আৰু গোপিনী সেয়া মানে আৰম্ভ হৈছে আৰম্ভ এইখিনি হোৱাৰ পিছত নাম হ'ব নাম হোৱাৰ পিছতেই বাকী খোৱা বোৱা যিখিনি আছে সেইখিনি হ'ব গতিকে ভিতৰত আপোনালোকে চাই থাকিব শেষ হোৱাৰ পিছত আমি ঘৰৰ সকলোৱে মিলি সেৱা কৰিলোঁ আশীৰ্বাদো ল'লোঁ তাৰপিছত এতিয়া হৈছে খোৱাৰ সময় গতিকে প্ৰথমতে ভকত আৰু গোপিনীসকলে মিলি পেলাই খাই ল'ব তাৰপিছত ঘৰৰ আমি চবেই খাম সেয়া মামী দেই মামীহঁতক উঠোৱাই নাই সেয়া মামা এয়া হ'বলগীয়া বোৱাৰী মা আৰু ভাইটি খাই যা শুনিবলৈ নাই খালে এয়া মামী আইতা মাহী মা আৰু আজিৰ দিনটো কৰ্মভাগ সকলোৰে সহায় সহযোগত এনেদৰে ধুনীয়াকৈ পাৰ হৈ গ'ল আৰু এতিয়া এয়া ভকত বিদায় দিছোঁ গতিকে আজিৰ ভিডিঅ' ইমানে নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম থেংক ইউ